সাধাৰণতে দেখা যায় যে আমাৰ মন্ত্ৰীসকলৰ আৱাস আৰু ছিনিয়ৰ গভমেণ্ট অফিচাৰসকলৰ আৱাস বা ছেক্ৰেটেৰিয়েটৰ কৰ্মচাৰীসকলৰ আৱাসত ইলেক্ট্ৰিচিটি বিল ইমান দিনে চৰকাৰে দি আছিল আজি পয়সত্তৰ বছৰৰ এইটো লিগেচি আজি নহয় কোনো চৰকাৰ কোনো মুখ্যমন্ত্ৰী কোনো প্ৰধান মুখ্য সচিব সকলোৰে ঘৰত ব্যৱহাৰ কৰা ইলেক্ট্ৰিচিটিৰ বিল ৰাজ্য চৰকাৰে ইমান দিন বাজেটৰ পৰা দি আছিলে ইতিমধ্যে আমি এক জুলাইৰ পৰা প্ৰযোজ্য হোৱাকৈ আমি সিদ্ধান্ত লৈছোঁ যে এতিয়াৰ পৰা মুখ্যমন্ত্ৰীয়ে হওক মন্ত্ৰীসকলে হওক চিনিয়ৰ অফিচাৰসকলে হওক আমি আমাৰ ইলেক্ট্ৰিচিটিৰ বিলখন আমি দিম যাতে আমি নিদিয়াৰ কাৰণে ইলেক্ট্ৰিচিটি ব'ৰ্ডৰ যি ক্ষতি হয় সেই ক্ষতিৰ বিনিময়ত তেওঁলোকে যাতে বিদ্যুতৰ মাচুল বৃদ্ধি কৰিব নালাগে এতিয়াৰ পৰা আমি সেই দিশতো সিদ্ধান্ত লৈছোঁ আৰু ইতিমধ্যে আমাৰ কৰ্মচাৰী বা সকলোকে আমি জনাইছোঁ যে কোৱাৰ্টাৰত থাকিলে ইলেক্ট্ৰিচিটি বিল আমি চৰকাৰৰ পৰা লোৱা উচিত নহয় আৰু ইয়াৰ প্ৰথম আদৰ্শ হিচাপে মুখ্যমন্ত্ৰী আৰু মুখ্য সচিবৰ বাসভৱনৰ পৰাই ইয়াক আমি ক্ৰিয়ান্বিত কৰিব খুজিছোঁ আজিলৈকে পয়সত্তৰ বছৰে মোৰ আগত অসমৰ যিমান মুখ্যমন্ত্ৰী হ'ল বা ময়ো তিনিটা বছৰ ইলেক্ট্ৰিচিটি বিল মই ফ্ৰী লৈ আছিলোঁ ময়ো নাজানিছিলোঁ এদিন আলাপ আলোচনাত ফটক কৰি ওলালে যে ইয়াৰ বিলটো অমুক হেদৰ পৰা দিয়া হয় আমি নিৰ্দেশ কৰিছিলোঁ এতিয়া মিটাৰ টিটাৰ তেওঁলোকে লগালে এক জুলাইৰ পৰা আমি নিজৰ ঘৰৰ বিল আমি নিজে দিয়া আৰম্ভ কৰিম ইও আমাৰ ইলেক্ট্ৰিচিটি বৰ্ডক যথেষ্ট সহায় কৰিব বুলি মই আশা কৰোঁ সাধাৰণতে দেখা যায় যে আমাৰ মন্ত্ৰীসকলৰ আৱাস আৰু ছিনিয়ৰ গৰ্ণমেণ্ট অফিচাৰসকলৰ আৱাস বা ছেক্ৰেটেৰিয়েটৰ কৰ্মচাৰীসকলৰ আৱাসত ইলেক্ট্ৰিচিটি বিল ইমান দিনে চৰকাৰে দি আছিল আজি পয়সত্তৰ বছৰৰ এইটো লিগেচি আজি নহয় কোনো চৰকাৰ কোনো মুখ্যমন্ত্ৰী কোনো প্ৰধান মুখ্য সচিব সকলোৰে ঘৰত ব্যৱহাৰ কৰা ইলেক্ট্ৰিচিটিৰ বিল ৰাজ্য চৰকাৰে ইমান দিন বাজেটৰ পৰা দি আছিলে ইতিমধ্যে আমি এক জুলাইৰ পৰা প্ৰযোজ্য হোৱাকৈ আমি সিদ্ধান্ত লৈছোঁ যে এতিয়াৰ পৰা মুখ্যমন্ত্ৰীয়ে হওক মন্ত্ৰীসকলে হওক চিনিয়ৰ অফিচাৰসকলে হওক আমি আমাৰ ইলেক্ট্ৰিচিটিৰ বিলখন আমি দিম যাতে আমি নিদিয়াৰ কাৰণে ইলেক্ট্ৰিচিটি ব'ৰ্ডৰ যি ক্ষতি হয় সেই ক্ষতিৰ বিনিময়ত তেওঁলোকে যাতে বিদ্যুতৰ মাচুল বৃদ্ধি কৰিব নালাগে এতিয়াৰ পৰা আমি সেই দিশতো সিদ্ধান্ত লৈছোঁ আৰু ইতিমধ্যে আমাৰ কৰ্মচাৰী বা সকলোকে আমি জনাইছোঁ যে কোৱাৰ্টাৰত থাকিলে ইলেক্ট্ৰিচিটি বিল আমি চৰকাৰৰ পৰা লোৱা উচিত নহয় আৰু ইয়াৰ প্ৰথম আদৰ্শ হিচাপে মুখ্যমন্ত্ৰী আৰু মুখ্য সচিবৰ বাসভৱনৰ পৰাই ইয়াক আমি ক্ৰিয়ান্বিত কৰিব খুজিছোঁ আজিলৈকে পয়সত্তৰ বছৰে মোৰ আগত অসমৰ যিমান মুখ্যমন্ত্ৰী হ'ল বা ময়ো তিনিটা বছৰ ইলেক্ট্ৰিচিটি বিল মই ফ্ৰী লৈ আছিলোঁ ময়ো নাজানিছিলোঁ এদিন আলাপ আলোচনাত ফটক কৰি ওলালে যে ইয়াৰ বিলটো অমুক হেদৰ পৰা দিয়া হয় আমি নিৰ্দেশ কৰিছিলোঁ এতিয়া মিটাৰ টিটাৰ তেওঁলোকে লগালে এক জুলাইৰ পৰা আমি নিজৰ ঘৰৰ বিল আমি নিজে দিয়া আৰম্ভ কৰিম ইও আমাৰ ইলেক্ট্ৰিচিটি ব'ৰ্ডক যথেষ্ট সহায় কৰিব বুলি মই আশা কৰোঁ